আপোনালোকৰ এতিয়া আটাইতকৈ ডাঙৰ সমস্যা সমস্যাটো কি আপোনালোকৰ কি হৈছে টাইমিং মিলা নাই আপোনালোকে 800 মিটাৰ যিসকল ছোৱালীয়ে দৌৰিব তেওঁলোকৰ কি হৈছে 30 ছেকেণ্ড বেছি হৈছে 20 ছেকেণ্ড বেছি হৈছে কিছুমানৰ তাতকৈ বেছি হৈছে সেই টাইমিংটো নাই মিলা কাৰণে আপোনালোকৰ এতিয়া বহুত টেনচন এতিয়া আপোনালোকৰ এই দুদিন তিনিদিন চাৰিদিন আছে কিছুমানৰ তাতকৈ অলপ বেছিকৈ দিন আছে তেওঁলোকৰ এতিয়া সেইটোৱে টেনচন যে টাইমত কেনেকৈ সোমাম কেনেকৈ আমি এই ৰানিংটো ক্লিয়াৰ কৰিব পাৰিম ল'ৰাসকলেও এতিয়া 1600 মিটাৰ আপোনালোকৰ কিমান মিনিট লাগিছে 8 মিনিট লাগিছে কিছুমানৰ 8.5 মিনিট লাগিছে এতিয়া মোৰ এতিয়া কমেণ্ট ছেকশ্যনত এই কুৱেশ্যনটো এতিয়া মই চবৰে পাইছোঁ আপোনালোকক মই এটা কথা কওঁ এই ফিজিকেল বস্তুটো আপোনালোকে যিটো আপোনালোকে ৰানিং কৰিবলগীয়া লং জাম্প কৰিবলগীয়া বস্তু এই এনেকুৱাবিলাক কাম আপোনালোকে একে ৰাতিৰ ভিতৰতে কৰিব নোৱাৰে বা আপোনালোকে এই এসপ্তাহ প্ৰেক্টিচ কৰি বা এই 10 দিন প্ৰেক্টিচ কৰিয়ে আপোনালোকে এইটো ক্লিয়াৰ কৰিব নোৱাৰে কিছুমানৰ এক্সেপশ্যনেল যাৰ কোৱালিটি আছে যি আগতে দৌৰি থাকে যি আগতে লং জাম্প মাৰি আছে তেওঁলোকৰ কথাটো বেলেগ কিন্তু যিসকলে আজিলৈকে ফিল্ডত গৈ পোৱা নাই যিসকলে আজিলৈকে এইবিলাক বস্তু প্ৰেক্টিচ কৰি পোৱা নাই তেওঁলোকৰ কি হয় বডিত কোঅৰ্ডিনেশ্যনটো ভালদৰে নাথাকে সেইটো কাৰণে কিছুমান বস্তু বা বডিত ষ্ট্ৰেংথ নাথাকে কিছুমানৰ এনেকুৱা হয় আপোনালোকৰ ৰানিং কৰাত প্ৰব্লেম হয় বা জাম্প কৰাত প্ৰব্লেম হয় এই এনেকুৱা কিছুমান প্ৰব্লেমৰ কাৰণে আপোনালোকে এতিয়া গৈ পিনি এইটো যিমানটো দৰকাৰ হয় সিমানটো আপোনালোকে কৰিব পৰা নাই সেইকাৰণে আপোনালোকৰ এই বস্তুটোত আপোনালোকক অলপ টাইম লাগে মানে ধৰি লওক 3 মাহ 6 মাহ এনেদৰে টাইম লাগে কিন্তু এতিয়া আপোনালোকৰ এইবিলাক ভাবিবলৈ সময় নাই এতিয়া আপোনালোকক মই আজি যিটো দিম সেইকেইটা আপোনালোকে ফ'ল' কৰিব ই আপোনালোকক এটা লেভেলত আপোনালোকক কি কৰিব ই হেল্প কৰিব মেবি আজি এই 3 দিন 4 দিন এইকেইটা বস্তু আপোনালোকে যদি প্ৰেক্টিচ কৰে বা এইকেইটা কথা আপোনালোকে যদি মনত ৰাখে তেতিয়া আপোনালোকক ই এই এক্সামটো ক্লিয়াৰ কৰিবলৈ আপোনালোকক কি কৰিব হেল্প কৰিব সেইকাৰণে আপোনালোকক মই কৈছোঁ আপোনালোকে নাৰ্ভাছ নহ'ব আপোনালোকৰ 30 ছেকেণ্ড 20 ছেকেণ্ড বা 1 মিনিট বেছিকৈ লাগিছে যদিও সেইটো কম্পিটিশ্যনত আপোনালোকে কভাৰ আপ কৰিব পাৰিব কেনেকৈ কৰিব পাৰিব এই আজি যিটো আপোনালোকক দিম সেই স্পীড ৱৰ্কআউটটো আপোনালোকে ফ'ল' কৰক আগতে মই আপোনালোকক দিছিলোঁ 1600 মিটাৰ ৱৰ্কআউট প্লেন তাত মই আপোনালোকক কৈছিলোঁ যে ফাৰ্টলেগ ট্ৰেইনিং কৰিব লাগিব আপোনালোকে টেম্পো ৰান কৰিব লাগিব এইবিলাক বস্তু আপোনালোকে হয়তো ফ'ল' কৰা নাই বহুতে ফ'ল' কৰা নাই এইবিলাক বস্তু ফ'ল' কৰা হ'লে হয়তো আপোনালোকৰ আৰু এতিয়া স্পীডটো বাঢ়িব চ' লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' আৰু আপোনালোকক এটা ভিডিঅ' দিছিলোঁ আপোনালোকে ভৰিৰ ষ্ট্ৰাইড লেংথটো কেনেকৈ বঢ়াব সেই ষ্ট্ৰাইড লেংথটো বঢ়ালেও আপোনালোকৰ কি হয় টাইমিং কভাৰ কৰিবলৈ হেল্প কৰে এই এনেকুৱাবিলাক যদি আপোনালোকে কৰা নাই আজি মই যিটো দিম সেইটো আপোনালোকে ফ'ল' কৰিব সেইটো হৈছে আপোনালোকে 30 মিটাৰ ডেছ বা 50 মিটাৰ ডেছ 100 মিটাৰ ডেছ 200 মিটাৰ ডেছ এনেকুৱা ধৰণৰ মাৰিব লাগিব এইটো কৰিবলৈ আপোনালোকক কি লাগিব 30 মিটাৰ ডেছত আপোনালোকে কেনেকৈ কৰিব আপোনালোকৰ ডিষ্টেঞ্চটো থাকিব কিমান 30 মিটাৰ এই ইয়াত আপোনালোকৰ ডিষ্টেঞ্চটো কিমান থাকিব 30 মিটাৰ ইয়াতে আপোনালোকে কিবা এটা চিন দি দিব বা ইয়াতে কিবা এটা দুইটা এণ্ডতে আপোনালোকে কি দি দিব এটা চিন দি দিব বুজিলে আৰু এই ডিষ্টেঞ্চটো আপোনালোকে কি হ'ব প্ৰথমতে আপোনালোকে ভালদৰে ৱাৰ্ম আপ কৰি ল'ব এ বি চি এক্সাৰচাইজখিনি কৰি ল'ব তাৰপিছতে আপোনালোকে কি কৰিব ইয়াৰ পৰা ষ্টাৰ্ট কৰিব ইয়াৰ পৰা ষ্টাৰ্ট কৰিব ইয়াৰ পৰা যিমানটো আপোনালোকৰ মেক্সিমাম স্পীড আছে ইয়ালৈকে দৌৰিব বুজি পাইছে আপোনালোকৰ যিটো মেক্সিমাম স্পীড আপোনালোকে তাতকৈ আৰু নোৱাৰে যিমানটো ইমানত এই 30 মিটাৰ দৌৰোঁতে আপোনালোকৰ ছাপ'জ মই এতিয়া ক'লোঁ যে আপোনালোকক 5 ছেকেণ্ড লাগিলে এইটোতো 5 ছেকেণ্ড বেছিয়ে হৈছোঁ কিন্তু ইমানটো নালাগে বা আপোনালোকৰ 6 ছেকেণ্ড লাগিলে মই এইটো এটা এক্সাম্পল দিছোঁ আপোনালোকে এতিয়া কি কৰিব এই ৰানিং কৰি গ'ল ৰানিং কৰি গ'ল 6 ছেকেণ্ড লাগিলে আপোনালোকে শ্ল' জগিং কৰি আহি আকৌ ইয়ালৈ আহিব আকৌ ইয়াৰ পৰা আকৌ 6 ছেকেণ্ডত আপোনালোকে সেই ৰানটো কমপ্লিট কৰি যাব মানে আপোনালোকে যদি 6 ছেকেণ্ড প্ৰথমতে ল'লে তাৰ পিছৰ পৰাও আপোনালোকে কিমান ল'ব লাগিব 6 ছেকেণ্ড ল'ব লাগিব আকৌ নেক্সট আকৌ এনেকৈ জগিং কৰি আকৌ আহিলে আকৌ ষ্টাৰ্ট কৰিলে এইটো কিমান কৰিলে 6 ছেকেণ্ডত এইটো কমপ্লিট কৰিব এনেকৈ আপোনালোকে কেইবাৰ কৰিলে কেইবাৰ ৰিপিট কৰিলে 3 বাৰ ৰিপিট কৰিলে মনত ৰাখিলে এই 3 বাৰ ৰিপিট কৰাৰ পাছত আপোনালোকে এটা অকণমান বেছি ব্ৰেক ল'ব ছাপ'জ আপুনি 1 মিনিটৰ এটা ব্ৰেক ল'লে বা 30 ছেকেণ্ডৰ এটা ব্ৰেক ল'ব বুজিলে সেই 30 ছেকেণ্ডৰ ব্ৰেকটো লোৱাৰ পাছত আকৌ এনেকুৱা 3টা ৰিপিটেশ্যন কৰিব আকৌ আপোনালোকে ইয়ালৈ যাব 6 ছেকেণ্ডত কমপ্লিট কৰিব শ্ল' জগিং কৰি আকৌ আহিব আকৌ এনেকৈ কৰিব
সেইটো কৰিলে কি হ'ব, আপোনালোকৰ ছোৱালীখিনিয়ে এইটো বেছিকে কৰিব, কিয়নো আপোনালোকে এতিয়া 100 মিটাৰ এনেদৰে আপোনালোকে মাৰিব নোৱাৰিবও পাৰে, সেইকাৰণে আপোনালোকে এই 30 মিটাৰটো ফাৰ্ষ্ট মাৰিব, বুজি পালে? এই 30 মিটাৰটো মৰাৰ পাছত আপোনালোকে যদি এইটো যদি ভালদৰে ইজিলি মাৰিব পাৰে, ইয়াত এনেকে ৰিপিটেশ্যন কেইটা ছেট মাৰিব, আপোনালোকে 4টামান ছেট মাৰিব মৰ্ণিঙত, আপোনালোকে এইটো কৰিব বা আপোনালোকে ইভিনিঙত কৰিব পাৰে, ইয়াৰ 4টা ছেট মাৰিব। যদি এই 4টা ছেটেও আপোনালোকৰ ভাগৰ লগা নাই, তেতিয়া আপোনালোকে 5টা ছেট মাৰিব, তেনেদৰে মাৰিব, বুজি পালে? এই প্ৰচেছটো ছেম থাকিব। যেতিয়া আপোনালোকে যদি আপোনালোকে 30 মিটাৰটো অকণ কম হৈছে বুলি ভাবে, তেতিয়া আপোনালোকে 50 মিটাৰ ল'ব পাৰে। 50 মিটাৰ আপোনালোকে স্পীডত দৌৰি চাব, দৌৰি চালে আপোনালোকে যিটো আপোনালোকৰ মেক্সিমাম টাইম লাগে, চাপ'জ 50 মিটাৰত আপোনালোকক লাগিলে এনেই 7 ছেকেণ্ড, 7 ছেকেণ্ডত আপোনালোকে এনেদৰে কেইটা ছেট মাৰিব, 3টা ৰিপিটেশ্যন পাৰ ছেটত আপোনালোকে 4টা ছেট মাৰিব। তাৰপিছতে আপোনালোকে 100 মিটাৰ কৰিব। 100 মিটাৰ আপোনালোকক লাগিব খুব বেছি 14 ছেকেণ্ড বা 15 ছেকেণ্ড এনেকৈ লাগিব। আপোনালোকে সেইটো 14-15 ছেকেণ্ডত আকৌ তেনেদৰে 3টা ৰিপিটেশ্যন মাৰিব। ইয়াৰ বেছি আপোনালোকে নামিব, 2টা ছেট মাৰিলেও আপোনালোকৰ কাৰণে বহুত। ল'ৰাসকলে 200 মিটাৰো মাৰিব পাৰে। 200 মিটাৰত আপোনালোকক কিমান লাগিব, 25 ছেকেণ্ড লাগিব এনেদৰে লাগিব, বা 25 ছেকেণ্ড বা 30 ছেকেণ্ড এনেদৰে লাগিব পাৰে। আপোনালোকে সেনেদৰে 3টা ৰিপিটেশ্যন বা 4টা ৰিপিটেশ্যনত আপোনালোকে কেইটা ছেট মাৰিব, 2টা বা 3টা ছেট মাৰিব। তেতিয়া আপোনালোকৰ কি হ'ব, এইটো আপোনালোকৰ স্পীডটো ডেভেলপ হ'ব, স্পীড ডেভেলপ হ'ব। আপোনালোকে দৌৰোতে আপোনালোকে কি কৰিব, ষ্ট্ৰাইড লেংথটো বঢ়াই মাৰিব। আৰু মই মেক্সিমাম ছোৱালীৰ এটা নটিচ কৰিছোঁ যে আপোনালোকৰ কি হয়, দৌৰোতে টোটো আপোনালোকৰ প্ৰথমতে নপৰে, আপোনালোকৰ ভৰিটো টোটো পৰাৰ পাছতে গোটেই ভৰিটো পৰিব লাগে। আপোনালোকৰ কি হয়, গুৰুহাটোহে প্ৰথমতে পৰে। সেই গুৰুহাটো প্ৰথমতে পৰিলে আপোনালোকৰ কি হয়, স্পীডত দৌৰিব নোৱাৰে, বুজি পালে? এতিয়া এইটো কথা আপোনালোকে এই স্পীড ৱৰ্কআউটটো কৰিব, আপোনালোকে এইখিনি স্পীড ৱৰ্কআউট ফ'ল' কৰক, আপোনালোকৰ 30 ছেকেণ্ডটো আপোনালোকক কি কৰি দিব, ই কমাই দিব। যদি আপোনালোকে লাষ্টৰ পাকত যেতিয়া আপোনালোকে কম্পিটিশ্যনত দৌৰিব, লাষ্টৰ পাকত যদি আপোনালোকে সেই স্পীড ৱৰ্কআউটটো কৰি যায় বা এইটো বস্তুটো আপোনালোকে ভালদৰে কৰিছে আগতে, তেতিয়া আপোনালোকে লাষ্টৰ পাকত অলপ স্পীডত মাৰিব পাৰিব। তেতিয়া আপোনালোকৰ কি হ'ব, ডিষ্টেঞ্চটো অট'মেটিকেলি কি হৈ যাব, কমি যাব। তাৰপাছত আপোনালোকে কম্পিটিশ্যনত আপোনালোকে এই ট্ৰেকত কেনেদৰে দৌৰিব তাৰ এটা ষ্ট্ৰেটেজি বনাই লওঁ। কিছুমান কি থাকে, সোনকালে আপোনালোকে ভাবে মই আৰম্ভণিৰ পৰাই স্পীডত দৌৰিম, তাৰপিছত কি হৈ যায়, লাষ্টলৈ ভাগৰ লাগেগৈ, আপোনালোকে স্পীডত দৌৰিব নোৱাৰা হৈ যায়, বা কিছুমানৰ পেট খোজ মাৰি ধৰে, ভাগৰ লাগে জলদি, তেতিয়া আপোনালোকৰ কি হৈ যায়, দৌৰিব নোৱাৰা হৈ যায়। কিন্তু ইউজুৱেলি আপোনালোকে চাবচোন, এনেকৈ লং ডিষ্টেঞ্চ ৰানাৰবোৰ যিবোৰে 3200 মিটাৰ দৌৰে বা 1600 মিটাৰ দৌৰে, প্ৰফেচনেলবিলাকেতো এটা পেছতে দৌৰে, তথাপিও তেহেঁতি লাষ্টৰ ৰাউণ্ডটোত চাব কিমান স্পীডত দৌৰে। আপোনালোকক সেইটো কাৰণে মই এইটো ষ্ট্ৰেটেজি ল'বলৈ কৈছোঁ যে আপোনালোকে প্ৰথম 3টা ৰাউণ্ড, যেতিয়া আপোনালোকে ছোৱালী এতিয়া তাত একজেক্টলি 200 মিটাৰ ট্ৰেক হ'বনে 320 মিটাৰ ট্ৰেক হ'ব সেইটো মই নাজানো, কিন্তু 200 মিটাৰ ট্ৰেক হ'লে আপোনালোকে কেইপাক দৌৰিব লাগিব, 4 পাক দৌৰিব লাগিব, আৰু 320 মিটাৰ হ'লে আপোনালোকে কেইপাক দৌৰিব লাগিব, 2.5 পাক দৌৰিব লাগিব, হয়নে? সেইকাৰণে আপোনালোকে কি হ'ল, আপোনালোকে এতিয়া 200 মিটাৰ ট্ৰেকত আপোনালোকে কেনেকৈ দৌৰিব, প্ৰথম 3 পাক আপোনালোকে এটা মনত ৰাখি লওক যে আপোনালোকে এই প্ৰথম 3 পাক 1 মিনিটত, মানে পাৰ পাকত আপোনালোকে 1 পাক 1 মিনিটত শেষ কৰিবলৈ চাব লাগিব, 1 পাক 1 মিনিটত শেষ কৰিবলৈ চাবই লাগিব। সেইটো আপোনালোকে এটা ষ্ট্ৰেটেজি বনাই ল'ব লাগিব যে ফাৰ্ষ্ট 3 পাক মই প্ৰত্যেকটো পাক 1 মিনিটত শেষ কৰিম, মানে ফাৰ্ষ্ট পাকটো মই 1 মিনিটত শেষ কৰিলোঁ, তাৰপৰা ছেকেণ্ডটো তেনেকৈ 1 মিনিটত শেষ কৰিলোঁ। আপোনালোকে এটা ঘড়ী পিন্ধি যাব, সময়টো চাই থাকিব, তেতিয়া আপোনালোকৰ কি হ'ব, আৰ্জেঞ্চিটো আপোনালোকে দেখাব পাৰিব। নহ'লে আপোনালোকে ঘড়ীটো যদি পিন্ধি নাযায় তেতিয়া কি হৈ যাব, আপোনালোকে গম নাপায় টাইম কিমান হৈছে, তেতিয়া আপোনালোকে স্পীডটো কথা আপোনালোকে ধৰিব নোৱাৰে, তেতিয়া আপোনালোকে টাইম বাঢ়ি গৈ থাকিলে আপোনালোকে স্পীডটো বঢ়াবলৈ তেতিয়া আইডিয়াটো পাব। সেইকাৰণে আপোনালোকে এই প্ৰথম 3 পাক কিমানত মাৰিব, 1 মিনিটত মাৰিব, আৰু তেতিয়া লাষ্টৰ পাকটো, মানে 4 নম্বৰ পাকটো তেতিয়া আপোনালোকে 40 ছেকেণ্ডত শেষ কৰিব পাৰিব লাগিব। মই এইটো একদম মিনিমাম দিছোঁ 40 ছেকেণ্ড, আপোনালোকে 30 ছেকেণ্ডতো শেষ কৰিব পাৰে যদি লাষ্টৰ পাকটো আপোনালোকে স্পীডত মাৰিব পাৰে, স্পীডত মাৰিব পাৰিবই লাগিব। লাষ্টৰ পাকটো যদি আপোনালোকে স্পীডত নামাৰে তেতিয়া আপোনালোকৰ
টাইম টু লাহে লাহে বাঢ়ি আহে আপোনালোকৰ মেইন কাৰণটো এইটোৱে যে আপোনালোকে লাষ্টৰ পাকটো স্পীডত মাৰিব নোৱাৰা দুখতে আপোনালোকৰ কি হয় ইয়াত টাইমিংটো বেছিকৈ লাগি আছে সেইকাৰণে আপোনালোকে কি কৰিব লাগিব স্পীড ৱৰ্কআউটটো কৰিব লাগিব সেই স্পীড ৱৰ্কআউট 30 মিটাৰ আপোনালোকে স্পীডত দৌৰিব পাৰিব লাগিব বা 100 মিটাৰ এনেদৰে স্পীডত দৌৰিব পাৰিব লাগিব আপোনালোকে ৰেচবোৰ চাব তাত কেনেদৰে আপোনালোকে প্লেয়াৰবোৰ দৌৰে আপোনালোকে চাব লাষ্টৰ পাকটো সদায় স্পীড আৰু আপোনালোকে ষ্ট্ৰাইড লেংথটো চাব কেনেদৰে ভৰিখন খুলি দৌৰে সেইটো আমাৰ ছোৱালীসকলে এতিয়ালৈকে অহা নাই কিয়নো তেওঁলোকে প্ৰেক্টিছ এইটো আগতে কৰা নাই সেইটো তেওঁলোকক দুখীও লাভ নাই কিয়নো এই জবটোৰ কাৰণেহে তেওঁলোকে এতিয়া দৌৰি আছে কিন্তু ইনে জেনেৰেলি এজ এ প্লেয়াৰ হ'লে এইবিলাক বস্তু আপোনালোকে ন'টিচ কৰিব লাগিব আৰু আপোনালোকে এতিয়া আপোনালোকে যেতিয়া দৌৰিবই সেই বস্তুবিলাক অকণমান ফ'কাছ কৰক কিছুমান টেকনিকেল বস্তু আছে সেইবিলাক যদি আপোনালোকে শুদ্ধ কৰিব পাৰে তেতিয়া আপোনালোকে চাব আপোনালোকৰ স্পীডত বহুত ডিফাৰেঞ্চ হৈ যাব আপোনালোকে টৌটো পেলাই ধৰিব লাষ্টৰ পাকটো আপোনালোকে যিমান পাৰে টৌ পেলাই ধৰিব মানে টৌটো আপোনালোকৰ প্ৰথমতে পৰিব লাগিব বুজি পাইছে তেতিয়া আপোনালোকক ই বডিটো থ্ৰাষ্টটো বেছিকৈ দিব মানে আপোনাৰ বডিটো আগলৈ ঠেলিব আপোনালোকে যদি গুহাটো পেলাই প্ৰথমতে গুহাটো পৰিলে কি হৈ যাব আপোনালোকৰ স্পীডটো কমি যাব এই কথাকেইটা মনত ৰাখিব আৰু ল'ৰায়ো সেনেদৰে 1600 মিটাৰ দৌৰোতে আপোনালোকে কেইপাক দৌৰিব লাগিব ইয়াত 8 পাক দৌৰিব লাগিব 8 পাকৰে আপোনালোকে ছপাক আপোনালোকে এটা মডৰেট স্পীডত দৌৰিবই লাগিব বুজি পাইছে ল'ৰা আৰু স্পীড লাগিব আপোনালোকে 6 মিনিটত শেষ কৰিব পাৰিব লাগিব বা 6 মিনিটতকৈ কমত শেষ কৰিব পাৰিব লাগিব বা 6:30 এনেদৰে আপোনালোকে টাইমত শেষ কৰিব পাৰিব লাগিব তেতিয়া আপোনালোকে ছপাক কি কৰিব এটা মডৰেট স্পীড আৰু লাষ্টৰ 2 পাক সেই 2 পাকতো কি কৰিব ছপাকটো আপোনালোকে যদি এটা শ্ল' স্পীডত দৌৰে এইটো মানে 7 নম্বৰ পাকটো আপোনালোকে এটা মডৰেট স্পীডত দৌৰিব তাৰপাছত এইটো 8 নম্বৰ পাকটো আপোনালোকে লাষ্টৰ 200 মিটাৰ আপোনালোকে যেনেদৰে আপোনালোকে 100 মিটাৰ দৌৰে বা 200 মিটাৰ ৰেচ যেনেকৈ দৌৰে তেনেকুৱা এটা ষ্ট্ৰেটেজি লৈ দৌৰিব লাগিব মানে 200 মিটাৰ স্পীডত কমপ্লিট কৰিব পাৰিব লাগিব 200 মিটাৰ যদি আপোনালোকে ইনে জেনেৰেলি দৌৰিলে 30 ছেকেণ্ড লাগে এতিয়া ইয়াত আপোনালোকে 40 ছেকেণ্ডত যদি ক্লিয়াৰ কৰিব পাৰে বা প্ৰথম 6টা আপোনালোকে 5 মিনিটত শেষ কৰে লাষ্টৰ 2টা আপোনালোকে তেতিয়া আৰামত 1.5 মিনিটত শেষ কৰিব পাৰিব সেনেকৈ আপোনালোকে ষ্ট্ৰেটেজি বনাব লাগিব কিয়নো কোনো এটা বস্তু আপোনালোকে ষ্ট্ৰেটেজি নবনালে নহয় আপোনালোকে যেনেকৈ ৰিটেনত যেতিয়া দিবলৈ গৈছিলে ৰিটেনটো দিবলৈ যাওঁতে আপোনালোকে হিষ্ট্ৰীও পঢ়িছিলে ইটোও পঢ়িছিলে সিটোও পঢ়িছিলে চবতে আপোনালোকে টাইম দিছিলে তেনেদৰে আপোনালোকে এতিয়া এই স্ক'ৰ ইয়াতো আছে ইয়াতো আপোনালোকে ক্লিয়াৰ কৰিবই লাগিব সেইকাৰণে আপোনালোকে এটা ষ্ট্ৰেটেজি বনাই লওক যে মই প্ৰথম 3 পাক ইমান মিনিটত দৌৰিম ইটো পাক ইমান মিনিটত দৌৰিম আৰু সেইটো কেপাচিটি কৰিবলৈ আপোনালোকে সেইটো কেপাচিটি আপোনালোকে বিল্ড কৰিবলৈ কি কৰিব লাগিব সেই স্পীড ৱৰ্কআউটখিনি কৰিব লাগিব স্পীড ৱৰ্কআউটখিনি কোনখিনি মই আগত দেখুৱাখিনি সেইকাৰণে আপোনালোকে এইখিনি কওক আপোনালোকৰ টাইমিং 30 ছেকেণ্ড যিটো আপোনালোকৰ প্ৰব্লেম হৈ আছে সেইটো অট'মেটিকেলি ছল্ভ হৈ যাব কিন্তু আপোনালোকৰ এটা কথা কওঁ প্ৰপাৰলি কৰিব লাগিব ইনে এটা দুটা কৰি থাকিলে আপোনালোকৰ ডেভেলপ নহয় আৰু এইবিলাক বস্তু ডেভেলপ হ'বলৈ টাইম লাগে এতিয়া একদম ইমাৰ্জেঞ্চি কাৰণে আপোনালোকে এইকেইটা কৰিব আপোনালোকক হেল্প কৰিব আৰু আপোনালোকে ৰানিং কৰিবলৈ আপোনালোকে ষ্ট্ৰেটেজিটো বনাব ষ্ট্ৰেটেজিটো আপোনালোকৰ নিজৰ কেপাচিটি চাই বনাব চ' ভিডিঅ'টো আজিলৈ ইমানেই আছিলে আশা কৰোঁ আপোনালোকৰ কাৰণে ভিডিঅ'টো বহুত নলেজেবল হ'ল আৰু আপোনালোকে এই টেনশ্যনটো লৈ নাথাকিব বেছি আপোনালোকে টেনশ্যন লৈ থাকিলে আপোনালোকৰ পাৰফৰ্মেঞ্চত কি হ'ব প্ৰভাৱ পৰিব সেইকাৰণে টেনশ্যন নল'ব আপোনালোকৰ এই 30 ছেকেণ্ডটো নাইকিয়া হৈ যাব আপোনালোকে আৰামত সোমাব পাৰিব আপোনালোকে পজিটিভলি ভাবক আৰু ভিডিঅ'টো ভাল লাগিলে যদি লাইক কৰিব আৰু আপোনালোকৰ কি প্ৰব্লেম আছে মোক কমেণ্টত জনাব আৰু মোৰ চেনেললৈ নতুনকৈ আহিছে যদি ছাবস্ক্ৰাইব কৰিব আৰু বেল আইকনটো দবাবলৈ নাপাহৰিব তেতিয়াহে আপোনালোকে মোৰ ভিডিঅ'বোৰ টাইমমতে পাই থাকিব আশা কৰোঁ আপোনালোকৰ এই প্ৰেক্টিচবোৰ ভালদৰে যাওক আৰু আপোনালোকৰ কাৰণে অহা এই এক্সামটো একদম ভালদৰে আপোনালোকে ক্লিয়াৰ কৰিব পাৰক চ' ষ্টে হেপী ষ্টে হেল্ডি